Agotomia is a super prime studio at my Pranjal. Arumonite, big breaking news. Ohomot, doi ISIS Hontrak body griptor Hose. Duburit ISIS or Murobi griptor Kra Hose. Trito ISIS or Murobi Haris Asbal Faruki Urofe Haris Faruki. Trito Haris Bharotor ISIS Gutor Murobi Asil. Trito Antu Hontrak body Anurag Singh Urofe Rehan. Harisor Ghar Deradunat Anuragor Ghar Haryanar Panipathot. ধুবুরীর ধরমশালার পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুই আইএছআইএছ সন্ত্ৰাসবাদী দুই সন্ত্ৰাসবাদীয়ে বাংলাদেশৰ পৰা ধুবুরী সীমান্তৰে অসমত প্ৰৱেশ কৰিছিল দুই সন্ত্ৰাসবাদী ইছলাম ধৰ্মলৈ ধৰ্মান্তৰিত হৈছিল অনুৰাগ সিংৰ পত্নী বাংলাদেশী নাগৰিক দুই আইএছআইএছ নেতাৰ বিৰুদ্ধে ৰুজু হৈ আছে বহু গুছৰ এনআইএৰ মোষ্ট ওয়ান্টেডৰ তালিকাত আছে এই দুই সন্ত্ৰাসবাদী উল্লেখযোগ্য যে এছটিএফৰ আইজিপি পাৰ্থ হাৰথি মহন্তৰ নেতৃত্বত চলিছিল এই অভিযান কেন্দ্ৰীয় সুৰংগসভা সংস্থাৰ তথ্যৰ ভিত্তিতেই অভিযান চলোৱা হয় দুই সন্ত্ৰাসবাদী সম্প্ৰতি এছটিএফৰ মুখ্য কাৰ্যালয়ত অসম আৰক্ষীয়ে এনআইএক সমজাব দুই সন্ত্ৰাসবাদীক বাংলাদেশৰ পৰা আইএছআইএছ সন্ত্ৰাসবাদীৰ অনুপ্ৰৱেশৰ খবৰ পোৱা মাত্ৰকে মঙ্গলবাৰে বিয়লি ধুবুৰীলৈ ৰাওনা হৈছিল এছটিএফৰ দল এছটিএফৰ নেতৃত্বত আছিল পাৰ্থ হাৰথি মহন্ত সহযোগ কৰিছিল আন এগৰাকী আৰক্ষী বিষয়া কল্যাণ কুমাৰ পাঠকে বুধবাৰে বিয়লি 4:15 এছটিএফৰ বেহুত সোমাল আইএছআইএছৰ দুই কুখ্যাত সদস্য ধুবুৰীৰ ধৰমশালাত চলোৱা অভিযানত আৰক্ষীৰ জালত পৰিল দেৰাদুনৰ হৰিশ আজমল ফাৰুকী আৰু অনুৰাগ সিং ওৰফে ৰেহান তেওঁলোকৰ মূল উদ্দেশ্য আছিল ভাৰতত কুটাঘাত সংঘটিত কৰা ভাৰতক অশান্ত কৰা তাকো নিৰ্বাচনৰ আগে আগে ভাৰতত প্ৰৱেশ কৰি ভাৰতৰ বিভিন্ন প্ৰান্তত ভয়ংকৰ কুটাঘাতৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছিল এই দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীয়ে ইছলামিক ষ্টেট ফৰ ইৰাক এণ্ড চিৰিয়া এটা সময়ত খুব সক্ৰিয় আছিল নিৰীহৰ তেজেৰে ফাকু খেলিছিল বিশ্বত সন্ত্ৰাস বিয়পাইছিল পাছত আমেৰিকা যুক্তৰাষ্ট্ৰৰ সেনাবাহিনীয়ে এই সক্ৰিয় আই এছ আই এছক শান্ত কৰিছিল বা নিষ্ক্ৰিয় কৰিছিল কিন্তু পুনৰ ঠন ধৰি উঠিছে এই আই এছ আই এছ এই আই এছ আই এছৰ এইবাৰ লক্ষ্য দক্ষিণ পূব এছিয়া সমগ্ৰ দক্ষিণ পূব এছিয়াত ঘাটি পতা আৰু দক্ষিণ পূব এছিয়াত আই এছ আই এছৰ আওতাৰ ভিতৰলৈ অনা সেইটোৱে হৈছে আই এছ আই এছৰ আন এক লক্ষ্য কেৱলমাত্ৰ ইৰাক আৰু চিৰিয়াতে সীমাবদ্ধ হৈ থকা নাই আই এছ আই এছে দক্ষিণ পূব এছিয়াৰ বৃহত্তৰ অঞ্চল সাঙুৰি লৈছে আৰু তাৰ ভিতৰত আছে ভাৰতবৰ্ষ ভাৰতবৰ্ষ আৰু ভাৰতবৰ্ষৰ উত্তৰ পূব অঞ্চল বিশেষভাৱে আই এছ আই এছৰ ঘাটিস্বৰূপ হৈ পৰিছে য'ত শ্লিপাৰ চেল সক্ৰিয় হৈ আছে অসমৰ বৰপেটা আৰু ধুবুৰী জিলা এই দুয়োখন জিলাতেই বহু ইছলামিক সন্ত্ৰাসবাদী সংগঠনৰ শ্লিপাৰ চেল সক্ৰিয় হৈ থকা বুলি কোৱা হৈছে আৰু শেহতীয়াকৈ এই দুই হৰিশ ফাৰুকী ওৰফে হৰিশ আজমল ফাৰুকী আৰু অনুৰাগ সিং ওৰফে ৰেহান এই দুয়োকে যিহেতু অসমৰ ধুবুৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে সি আকৌ এবাৰ প্ৰতিমান কৰিছে এই বাস্তৱ সত্যটো এজন হৈছে আই এছ আই এছ ভাৰত গোটৰ মূল নেতা এই আই এছ আই এছৰ গোটেই ভাৰতবৰ্ষৰ উগ্ৰপন্থী বা সন্ত্ৰাসবাদী কাৰ্যকলাপবোৰ চম্ভালি আছিল এওঁৰ নেতৃত্বতেই সন্ত্ৰাসবাদী বিষবাষ্পবোৰ বিয়পি আছিল আৰু সেইগৰাকী হৰিশ ওৰফে হৰিশ আজমল ফাৰুকী বৰ্তমান জালত পৰিছে লগতে আনটো সন্ত্ৰাসবাদী অনুৰাগ সিং ওৰফে ৰেহানো জালত পৰিছে ধুবুৰীত আত্মগোপন কৰি আছিল আৰু আত্মগোপন কৰি থকা অৱস্থাতে এওঁলোকক কৰায়ত্ত কৰা হৈছে হৰিশৰ ঘৰ দেৰাদুনত অনুৰাগৰ ঘৰ হাৰিয়ানাৰ পানীপথত ধুবুৰীৰ ধৰমশালাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এই দুই আই এছ আই এছ সন্ত্ৰাসবাদীক দুই সন্ত্ৰাসবাদীয়ে বাংলাদেশৰ পৰা ধুবুৰী সীমান্তৰে অসমত প্ৰৱেশ কৰিছিল দুই সন্ত্ৰাসবাদী ইছলাম ধৰ্মলৈ ধৰ্মান্তৰিত হৈছিল অনুৰাগ সিঙৰ পত্নী বাংলাদেশী নাগৰিক হয় দুই আই এছ আই এছ নেতাৰ বিৰুদ্ধে ৰুজু হৈ আছে বহু গোচৰ এন আই এৰ মোষ্ট ৱান্টেডৰ তালিকাত আছে এই দুই সন্ত্ৰাসবাদী এছটিএফৰ আই জি পি পাৰ্থ হাৰথি মহন্তৰ নেতৃত্বতেই চলিছিল অভিযান কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাৰ তথ্যৰ ভিত্তিতে অভিযান চলোৱা হয় এই দুই সন্ত্ৰাসবাদী সম্প্ৰতি এছটিএফৰ মুখ্য কাৰ্যালয়ত আছে তেওঁলোকক তাতেই বৰ্তমান জেৰা চলাই থকা হৈছে অসম আৰক্ষীয়ে এন আই এক চমজাব এই দুই সন্ত্ৰাসবাদীক বাংলাদেশৰ পৰা আই এছ আই এছ সন্ত্ৰাসবাদীৰ অনুপ্ৰৱেশৰ খবৰ পোৱা মাত্ৰকে মঙলবাৰে বিয়লি ধুবুৰীলৈ ৰাওনা হৈছিল এছটিএফৰ দল আৰু এছটিএফৰ নেতৃত্বত আছিল পাৰ্থ হাৰথি মহন্ত সহযোগ কৰিছিল আন এগৰাকী আৰক্ষী বিষয়া কল্যাণ কুমাৰ পাঠকে বুধবাৰে বিয়লি 4:15 এছটিএফৰ বেহুত সোমাল আই এছ আই এছৰ দুই কুখ্যাত সদস্য ধুবুৰীৰ ধৰমশালাত চলোৱা অভিযানত আৰক্ষীৰ জালত পৰিল দেৰাদুনৰ হৰিশ আজমল ফাৰুকী আৰু অনুৰাগ সিং ওৰফে ৰেহান আৰু আমি ধুবুৰীৰ সেই মেপখন দেখুৱাইছোঁ ধুবুৰী জিলাৰ মেপখন আৰু যি স্থানত এই দুই দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰা হ'ল সেই অঞ্চলটোৰ ছবি বৰ্তমান
ইয়া টিভিৰ পৰ্দাত গুলগঞ্জ আৰু আগমনীৰ মাজৰ এইটো অঞ্চল ধৰমশালা উত্তৰে আছে আগমনী দক্ষিণে আছে গুলগঞ্জ এই দুইটা অঞ্চলৰ মাজৰ অঞ্চল ধৰমশালা তাৰ পৰাই এই দুই দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰা হৈছে ইয়া ধুবুৰী জিলাৰ মেপখন আপোনালোকে বৰ্তমান টিভিৰ পৰ্দাত প্ৰত্যক্ষ কৰিছে আৰু সেই নিৰ্দিষ্ট জিলাখনৰ আগমনী আৰু গুলগঞ্জৰ মাজৰ এই অঞ্চলটোতেই ধৰমশালা নামৰ অঞ্চলটোতেই এই দুই দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী এছ টি এফৰ জালত পৰিছে আৰু নিৰ্বাচনৰ পূৰ্বে এই দুই দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীয়ে অসমত বাহৰ পাতি অসমৰ পৰা সন্ত্ৰাসবাদক নিয়ন্ত্ৰণ কৰি আছিল আৰু অসমৰ পৰাই সন্ত্ৰাসবাদী কাৰ্যকলাপবোৰ চলাই আছিল মূল টাৰ্গেট কি কি আছিল স্বাভাৱিকতেই এন আই ৰ বা এছ টি এফৰ জেলাত সকলো তথ্য ফাদিল হ'ব আশা কৰা হৈছে যিহেতু এন আই জিম্মাত ল'ব এন আই তাৰপাছত এটা এটাকৈ সকলো তথ্য ফাদিল কৰিব পাৰিব নিৰ্বাচনৰ আগত কি ব্লু প্ৰিণ্ট আছিল কি ভয়ংকৰ পৰিকল্পনা ৰচনা কৰিছিল হয়তো সকলো ফাদিল হ'ব আৰু আজি ইতিমধ্যেই ৰাইজিং ভাৰত সামিটত দেশৰ প্ৰধানমন্ত্ৰীয়ে অংশগ্ৰহণ কৰি কৈছে যে তেওঁ এই সমগ্ৰ সন্ত্ৰাসবাদী কাৰ্যকলাপবোৰ ৰোধৰ ক্ষেত্ৰত বিশেষ উদ্যোগ গ্ৰহণ কৰিছে শেহতীয়া সময়ছোৱাত ইয়াৰ পূৰ্বতে যেতিয়া তেওঁ ৰাইজিং ভাৰতত অংশগ্ৰহণ কৰিছিল 2019 চনত সেই সময়ত সেই তাৰিখটো আছিল 28 ফেব্ৰুৱাৰী আৰু সেই তাৰিখটোতেই বালাকোটৰ চাৰ্জিকেল ষ্ট্ৰাইক বা এয়াৰ ষ্ট্ৰাইক হৈছিল সেই কথাও আজি দেশৰ প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰিছে আৰু স্বাভাৱিকতে আজি দ্বিতীয়বাৰ তেওঁ ৰাইজিং ভাৰত সামিটত অংশগ্ৰহণ কৰিলে আৰু সেই সামিটত অংশগ্ৰহণ কৰাৰ দিনাই ISISৰ ভাৰত গোটৰ মূল যিজন নেতা মূল যিজন সন্ত্ৰাসবাদী সেই সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰা হৈছে অসমৰ ধুবুৰীৰ ধৰমশালাৰ পৰা আৰু এতিয়া কেন্দ্ৰীয় চৰকাৰ যথেষ্ট সক্ৰিয় হৈছে এনেধৰণৰ উগ্ৰপন্থী বা সন্ত্ৰাসবাদী কাৰ্যকলাপবোৰৰ বিৰুদ্ধে প্ৰতিটো সন্ত্ৰাসবাদীকেই দমন কৰাৰ বাবে চেষ্টা চলাই আছে আৰু সেই দমনমূলক নীতি বৰ্তমান অব্যাহত আছে এনেধৰণৰ সন্ত্ৰাসবাদীসকলক গ্ৰেপ্তাৰ কৰি কৰি এতিয়া শেহতীয়াকৈ ISISৰ এই দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এই দুই দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক বৰ্তমান এছ টি এফে মুখ্য কাৰ্যালয়ত ৰাখিছে জেৰা চলাই আছে আৰু কিছু সময়ৰ পাছতেই এন আই এক তেওঁলোকে গতাই দিব আৰু এন আই এ পৰৱৰ্তী জেৰাবোৰ চলাব তদন্ত প্ৰক্ৰিয়া আগবঢ়াব আমাৰ জ্যেষ্ঠ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তী বৰ্তমান ধুবুৰীৰ ধৰমশালাৰ পৰা লাইভত আছে ধৰমশালাৰ পৰা যিহেতু জ্যোতিৰ্ময় এই দুই দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰা হৈছে ডাঙৰ খবৰ এইটো হয় নিশ্চয়কৈ প্ৰাঞ্জলিটো এইটো এটা ডাঙৰ খবৰ আৰু এইটো খবৰ আচলতে গুৱাহাটীৰ পৰা যিটো এছ টি এফৰ টীম আহিছিল আৰু টীম আহি পুৱতি নিশা 4:15 তেওঁলোকে গ্ৰেপ্তাৰ কৰিছে বুলি আমি বাতৰি এটা পাইছো কিন্তু ধুবুৰী আৰক্ষীৰ স্থানীয় আৰক্ষীৰ হাতত কোনো ধৰণৰ তথ্য নাছিল এটা সম্পূৰ্ণ এটা চেক্ৰেট অভিযান চলোৱা হৈছিল আৰু সীমান্তৰ পৰা পাৰ হৈ যেতিয়া ধুবুৰীত সোমায় বা এই অঞ্চলত যেতিয়া সোমোৱাৰ লগে লগে আৰক্ষী তেওঁলোকক ধৰিবলৈ সক্ষম হয় বুলি আমি জানিব পাৰিছো দলটোৱে গুৱাহাটীৰ পৰা অহা দলটো দুটো ISISৰ যি দুজন সদস্যক ধৰিছে তেওঁলোকৰ লগত আনচাৰুল্লাহ বাংলাই হওক বা আন কিবা কোন কোন টীমৰ লগত কি সংযোগ আছিল বা কি মডিউলত তেওঁলোকে কাম কৰিছিল সেই বিষয়ত এতিয়া সবিশেষ তথ্য পোৱা যোৱা নাই কিন্তু ইয়াৰ পূৰ্বেও সেই অঞ্চল ধৰ্মশালা যদি আমি ক'বলৈ যাওঁ সীমান্তত যদি অঞ্চল তিস্তাৰ পাৰ হওক কিউবাৰী হওক সেইটো অঞ্চল এটা দুৰ্গম অঞ্চল আৰু সেই অঞ্চলত কিন্তু বৰ্তমানে ব্ৰহ্মপুত্ৰৰ পানী শুকাই যোৱাৰ ফলত তাত কিন্তু কোনো ফেন্স নাই এক কথাত ক'ব গ'লে উন্মুক্ত এটা সীমান্ত আৰু সেই উন্মুক্ত সীমান্তইদি দীৰ্ঘদিনৰ পৰা এনেকুৱা ভাৰত বিৰোধী কাৰ্যকলাপ চলি থকাৰ অভিযোগ উত্থাপিত হৈ আছিল আৰু তেনে সময়তে ধৰ্মশালা অঞ্চলৰ পৰা এই দুজন ISISৰ সদস্যক গ্ৰেপ্তাৰ কৰা যথেষ্ট গুৰুত্ব বহন কৰে কাৰণ দীৰ্ঘদিনে আমি এটা কথা শুনি আহিছো যে সীমান্ত চিল হ'ব সীমান্তৰ পৰা যি ধৰণৰ গতিবিধি বন্ধ হৈ পৰিব কিন্তু সেয়া কিন্তু হোৱা নাই সেয়া দেখা গৈছে দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী তেওঁলোকে বাংলাদেশৰ পৰা সোমাবলৈ সুযোগ পাইছে এই উন্মুক্ত সীমান্ত থকাৰ কাৰণে সেয়া এক কথা আন এটা কথা প্ৰাঞ্জল এইটো গুৰুত্বপূৰ্ণ কথা নিৰ্বাচন সন্মুখত তেওঁলোকৰ কি উদ্দেশ্য আছিল কিয় তেওঁলোকে ধুবুৰীত সোমাইছে বা ইয়াৰ পৰা কোনো ধৰণৰ ইয়াত আচলতে বাহৰ পাতি পেলাই সমগ্ৰ ৰাজ্যত বা দেশত তেওঁলোকে কিবা বিয়পাব বিচাৰিছিল নেকি বাংলাদেশৰ পৰা কিয় সোমাইছিল তেওঁলোকৰ লগত কি কি আছিল এই সমগ্ৰ তথ্য হয়তো এছ টি এফে পৰৱৰ্তী সময়ত আমাক সাঁতুৰি কৰিব কিন্তু এই মুহূৰ্তত ডাঙৰ খবৰ নিৰ্বাচনৰ পূৰ্বে দুজন দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী ধুবুৰীৰ পৰা গ্ৰেপ্তাৰ হৈছে এই অঞ্চলৰ পৰা গ্ৰেপ্তাৰ হৈছে যিটো অঞ্চল আমি পুনৰ উল্লেখ কৰিছো ধৰ্মশালা অঞ্চলৰ যিটো আৰক্ষী থানা অঞ্চলৰ দুটা দুটা মেইন পইণ্ট আছে এটা হৈছে ঘিউমাৰী আৰু এটা হৈছে তিস্তাৰ পাৰ এই দুটা দুটা বি এছ এফৰ পইণ্ট আছে য'ত বি এছ এফৰ বি অ' পি আছে আৰু সেই অঞ্চলেদি প্ৰৱেশ কৰা কথাটো যথেষ্ট গুৰুত্বপূৰ্ণ আৰু এই নিৰ্বাচনৰ পূৰ্বে কি উদ্দেশ্যে তেওঁলোকে সোমাইছিল বা তেওঁলোকৰ আন কোনোবা সদস্য তেওঁলোকৰ লগত শাৰী গ'ল নেকি বা তেওঁলোকে পলাই যাব পাৰিল নেকি বা তেওঁলোকে আৰক্ষী ধৰিব পাৰিলে নোৱাৰিল এই সমগ্ৰ কথা কিন্তু যথেষ্ট উদ্বিগ্নতাৰ কাৰণ হৈ পৰিছে এই সীমান্তৱৰ্তী অঞ্চলটোত প্ৰাঞ্জল জ্যোতিৰ্ময় আপুনি উল্লেখ কৰিছে যে অতি গোপনে অভিযান চলালে এছ টি এফে আনকি ধুবুৰীৰ আৰক্ষীয়েও গম নাপালে ধুবুৰীৰ আৰক্ষী অধীক্ষকেও গম নাপালে এই কথাটো যে তাত অভিযান চলিব মানে কিমান ইয়াত গোপনীয়তা অৱলম্বন কৰা হৈছে পোনপটীয়াকৈ ইণ্টেলিজেন্স ব্যুৰৰ পৰা ইনপুট পালে চোৰাংচোৱাৰ পৰা ইনপুট পাই লগে লগে এছ টি এফ সক্ৰিয় হৈ পৰিল আৰু ধুবুৰী আৰক্ষীক নজনোৱাকৈ খুদ আৰক্ষী অধীক্ষকক নজনোৱাকৈ এই অভিযান চলিল অতি গোপনে এই সকলো প্ৰক্ৰিয়া চলিল
হয় নিশ্চয়কৈ অতি গোপনে সমগ্র প্রক্রিয়া চলিছে। গুৱাহাটীৰ পৰা টিম আহিছে, তেওঁলোকে যথেষ্ট এটা সংখ্যাত আহিছে, যেনে কোনো ধৰণৰ কোনো অসুবিধা তেওঁলোকৰ নহয়। আৰু ইয়াত কেৱল মাত্ৰ স্থানীয় যি আৰক্ষী আছে তেওঁলোকে একো গম পোৱা নাই, তেওঁলোকক কোনো তথ্য হাতত দিয়া হোৱা নাই, তেওঁলোকে কি অপাৰেশ্যনৰ কাৰণে আহিছে, কি ধৰণৰ অভিযান চলাব, কাক তেওঁলোকে টাৰ্গেট কৰিছে, কোনো ধৰণৰ তথ্য তেওঁলোকক দিয়া নাই, কোনটো ঘৰত অভিযান চলাব সেয়াও কোনো তেওঁলোকক তথ্য দিয়া হোৱা নাই। একদম সীমান্ত দাবী এতিয়ালৈকে যিখিনি আমাৰ হাতত আহি তথ্য পৰিছে, তিস্তা আৰু ঘিউমাৰী সীমান্ত মধ্যৱৰ্তী এটা স্থানত সীমান্ত য'ত আচলতে আমি পূৰ্বে উল্লেখ কৰিছো ব্ৰহ্মপুত্ৰ শুকাই যোৱাৰ ফলত তাত কিন্তু এক উন্মুক্ত সীমান্ত হৈ আছে। আৰু এই সীমান্তত বি এছ এফৰ লগত এছ টি এফৰ কোৰ্ডিনেশ্যন আছিল নে নাছিলে বি এছ এফে, এই তথ্য কিন্তু বি এছ এফে এতিয়ালৈকে স্বীকাৰ কৰা নাই বা তেওঁলোকে কোনো প্ৰেছ ৰিলিজ বা তেনেকুৱা একো তথ্য দিয়া নাই। আমি যোগাযোগ কৰিব চেষ্টা কৰিছিলোঁ বি এছ এফৰ লগত, বি এছ এফে কোনো ধৰণৰ তথ্য দিব পৰা নাই। এই সমগ্ৰ তথ্য এটা এটা কথা স্পষ্ট যে যথেষ্ট গোপনীয়তা ৰক্ষা কৰিছিল, কাৰণ যি দুজন দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে অসম আৰক্ষীয়ে, সেই দুজনৰ লগত এন আই এ দিল্লী হওক বা লক্ষ্ণৌ হওক, বিভিন্ন এছ টি এফৰ লক্ষ্ণৌৰ লগত হওক বা বিভিন্ন উত্তৰ প্ৰদেশৰ বিভিন্ন ঠাইৰ লগত বিভিন্ন গোচৰ তেওঁলোকে মোষ্ট ৱান্টেড হৈ আছে। আৰক্ষী দীৰ্ঘদিন ধৰি তেওঁলোকে বিচাৰি আছিল আৰু তেওঁলোকে বাংলাদেশত গৈ আত্মগোপন কৰিছিল, আৰু তাৰে ভিতৰত এজনৰ বাংলাদেশৰ ছোৱালী এজনীক বিয়া পাতিছে, তেনেকুৱা তথ্য আহি পৰিছে এই মুহূৰ্তত হাতত। আৰু তেওঁলোকে বাংলাদেশৰ তাতে বাহৰ পাতি পেলাই আইচিছৰ আই এছ আই এছৰ লগত তেওঁলোকে আনচাৰুল বাংলা বা তাৰ কি মডিউলৰ লগত কাম কৰিছিল বা কি ধৰণৰ তেওঁলোকৰ টাইআপ আছিল, কোনে তেওঁলোকক বাংলাদেশত থাকিবলৈ দিছিল বা এই অঞ্চলত তেওঁলোকে ধুবুৰী উদ্দেশ্যত সোমোৱাৰ উদ্দেশ্যটো কি আছিল এই নিৰ্বাচনৰ ঠিক প্ৰাক মুহূৰ্তত, এই সমগ্ৰ কথা একেবাৰে ৰহস্য আবৃত হৈ পৰিছে। আৰু সমগ্ৰ কথা কিন্তু এটা ডাঙৰ খবৰ এই মুহূৰ্তত প্ৰাঞ্জল ক'ব পাৰি যে দুজন দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী ধুবুৰী সীমান্তৰ পৰা গ্ৰেপ্তাৰ হৈছে। জ্যোতিৰ্ময় লাইনত থাকক, আপুনি আঁতৰি নাযাব। কিন্তু সবাতোকৈ ডাঙৰ কথা, এছ টি এফৰ মুখ্য কাৰ্যালয়ত বৰ্তমান ৰখা হৈছে এই দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক, জেৰা চলাই থকা হৈছে, তাত এন আই এৰ বিষয়াসকল আহি আছে, এন আই এৰ বিষয়াক এতিয়া গতাই দিয়া হ'ব। জ্যোতিৰ্ময় থাকক লাইনত আপুনি। কিন্তু অসীম, আমাৰ আন এজন সাংবাদিক অসীম দত্তও বৰ্তমান এছ টি এফৰ মুখ্য কাৰ্যালয়ৰ সন্মুখৰ পৰা লাইভত আছে। অসীম দত্ত, আৰু কি কি শেহতীয়া আপডেট আছে আপোনাৰ লগত, সি ভিতৰৰ পৰা আৰু কি তথ্য আহিছে? নিশ্চয়কৈ প্ৰাঞ্জল, যিহেতু বৰ্তমান সময়ত ইয়াৰ ভিতৰত এছ এফ ৰ মুখ্য কাৰ্যালয়ৰ ভিতৰত যিহেতু দুই আচলতে যি উগ্ৰপন্থীৰ যি দুই আই এছ আই এছৰ দুই উগ্ৰপন্থী শীৰ্ষ উগ্ৰপন্থীৰ সেই দুই সদস্যক আচলতে জেৰা অব্যাহত ৰখা হৈছে। আৰু তাৰ সমান্তৰালভাৱে ক'ব লাগিব এই মুহূৰ্তত যিহেতু যিগৰাকী আই জি পি পাৰ্থ সাৰথি মহন্ত যিহেতু কেইটামান মুহূৰ্তৰ পিছত ইয়াত উপস্থিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে। আৰু সমান্তৰালভাৱে এন আই এৰ কেইবাগৰাকীও এটা বৃহৎ দল আচলতে ইয়াত উপস্থিত হোৱাৰ ইতিমধ্যে খবৰ লাভ কৰা হৈছে। কিন্তু কেইটামান মুহূৰ্তৰ পূৰ্বে ইতিমধ্যে যিহেতু আমাৰ হাতলৈ যি খবৰ আহি পৰিছে সেই খবৰ অনুসৰি ইতিমধ্যে এন আইৰ এটা বিশেষ দল আৰু আই জি পি পাৰ্থ সাৰথি মহন্ত এই মুহূৰ্তত যিহেতু ইয়ালৈ আহি থকা বুলি জানিব পৰা গৈছে বা খবৰ লাভ কৰিছো। মুহূৰ্তৰ পিছতে হয়তো পাৰ্থ সাৰথি মহন্ত ইয়াত উপস্থিত হ'ব। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে প্ৰাঞ্জল, এই দুই যি আচলতে উগ্ৰপন্থী আই এছ আই এছৰ দৰে এটা আচলতে যি উগ্ৰপন্থীৰ শীৰ্ষ যি সদস্য বা শীৰ্ষ যি নেতা, তেওঁলোকে আচলতে কি কাৰণত অসমত প্ৰৱেশ কৰিছিল, কি কাৰণত আচলতে মনে মনে তেওঁলোকে অসমত প্ৰৱেশ কৰিছিল, তেওঁলোকৰ লক্ষ্য কি আছিল, উদ্দেশ্য কি আছিল, সেই কথা কিন্তু এই মুহূৰ্ততো ৰহস্যৰ আৱৰ্ত থকা দেখিবলৈ পোৱা গৈছে। সেইখিনি কথা গুৰুত্বপূৰ্ণ কথা, আমি আকৌ সেইখিনি কথাৰ ওপৰত বিশ্লেষণ কৰিম। কিন্তু লগতে সেই মুখ্য কাৰ্যালয়টোৰ চৌপাশ যি মুখ্য কাৰ্যালয়ত আই এছ আই এছৰ ভাৰত গোটৰ মুৰব্বী বন্দী হৈ আছে, তেওঁৰ সহযোগী বন্দী হৈ আছে, তাত স্বাভাৱিকতে নিৰাপত্তা বেষ্টনী অধিক কটকটীয়া কৰা হৈছে, তাত বৃহৎ পৰিমাণত হয়তো নিৰাপত্তাৰক্ষী নিয়োজিত হৈ আছে, নহয় জানো অসীম? নিশ্চয়কৈ, আপুনি কোৱাৰ দৰে বৰ্তমান সময়ত যদি আমি চামুৰ সতীৰ্থগৰাকীক মই অকণমান আগবাঢ়ি আহিবলৈ অনুৰোধ জনাম। এই মুহূৰ্তত আমি পূৰ্বৰ সময়ছোৱাত যেনেদৰে আচলতে নিৰাপত্তা ব্যৱস্থা দেখিছিলোঁ, এই মুহূৰ্ততো কিন্তু পূৰ্বৰ দৰে একেই নিৰাপত্তা ব্যৱস্থা কিন্তু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। কোনো ধৰণৰ বিশেষ নিৰাপত্তাৰ যি দল বা বিশেষ নিৰাপত্তা বাহিনীক এই মুহূৰ্তত দেখিবলৈ পোৱা নাই এই স্থানত বা এছ টি এফৰ মুখ্য কাৰ্যালয়ত, তেনে কোনো আচলতে বিশেষ নিৰাপত্তা ব্যৱস্থা আমি দেখিবলৈ পোৱা নাই। কি কাৰণে দেখিবলৈ পোৱা নাই সেইটো ৰহস্যজনক, বা সেইটো আৰক্ষী বিভাগৰ লোকসকলে জানিব। কিন্তু দুগৰাকীকৈ বিশেষ আচলতে উগ্ৰপন্থীৰ দুই শীৰ্ষ আচলতে নেতা বা দুই শীৰ্ষ যিহেতু কেডাৰ বা দুই শীৰ্ষ সদস্যক যিহেতু ইয়াত ৰখা হৈছে, গতিকে সেই দুই শীৰ্ষ সদস্যক ৰখাৰ পিছতো বৰ্তমান সময়ত কিন্তু আপুনি কোৱাৰ দৰে প্ৰাঞ্জল কোনো ধৰণৰ দেখিবলৈ পোৱা নাই। যদিও বা এই মুহূৰ্তত যি আমাৰ হাতলৈ খবৰ আহিছে এন আইৰ বৃহৎ দল এটা আহিছে বা সমান্তৰালভাৱে আই জি পি পাৰ্থ সাৰথি মহন্ত আৰু কেইটামান মুহূৰ্তৰ পিছত উপস্থিত হ'ব, কিন্তু এই মুহূৰ্তত আই এছ আই এছৰ দৰে দুগৰাকীকৈ আচলতে শীৰ্ষ সদস্যক যিহেতু ইয়াত ৰখা হৈছে, গতিকে তেনেস্থলত যেনেদৰে নিৰাপত্তা ব্যৱস্থা হ'ব লাগিছিল তেনে নিৰাপত্তা ব্যৱস্থা কিন্তু এই মুহূৰ্তত পৰিলক্ষিত হোৱা নাই প্ৰাঞ্জল।
নিশ্চয় অসীম, স্বাভাৱিকতে হয়তো আভ্যন্তৰীণভাৱে তেওঁলোকৰ বিশেষ বিশেষ নিৰাপত্তা গোটেই তাত চকু ৰাখি আছে, সেইখিনি বাকী আৰক্ষী আৰু প্ৰশাসনৰ তৰফৰ পৰা হয়তো সেইখিনি সন্দৰ্ভত অধিক তথ্য দিব পাৰিব পৰৱৰ্তী সময়ত। স্বাভাৱিকতে তেওঁলোকে ইয়াত সূক্ষ্ম দৃষ্টি ৰাখিব যাতে কোনো ত্ৰুটি ৰৈ নাযায়, কাৰণ আই এছ আই এছৰ মুৰব্বী, ভাৰত গোটৰ মুৰব্বী গ্ৰেপ্তাৰ হৈছে আৰু তেওঁলোকক বৰ্তমান এইটো কাৰ্যালয়তে ৰখা হৈছে, এছ টি এফৰ কাৰ্যালয় হয় এইটো, আৰু তাৰপাছত এন আই এ নিজৰ জিম্মাত লৈ তাৰ পৰা আঁতৰি যাব। কিন্তু এতিয়া অসীম আৰু লগতে আমাৰ জ্যেষ্ঠ সাংবাদিক জ্যোতিময়ো আছে, মই দুয়োগৰাকী কাষলৈ ধাপে ধাপে যাম। কিন্তু শেহতীয়া যিখিনি আপডেট আহিছে সেইখিনি জনাই থওঁ যে এওঁলোকৰ বিৰুদ্ধে এটা দুটা নহয় বহুকেইটা গোচৰ ৰুজু হৈ আছে, সমগ্ৰ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত বহুকেইটা গোচৰ ৰুজু হৈ আছে। আৰু বিশেষকৈ এওঁলোকে ট্ৰেইনিং লাভ কৰিছিল ইম্প্ৰভাইজ এক্সপ্ল'ছিভ ডিভাইচৰ, আই ডি, যি আই ডি বিস্ফোৰণ শেহতীয়াকৈ ভাৰতত সঘনাই বিভিন্ন প্ৰান্তত হোৱাৰ ঘটনা দেখিবলৈ পোৱা গৈ থাকে, বা আই ডি বিস্ফোৰণৰ বা আই ডি উদ্ধাৰৰ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈ থাকে, সেই আই ডি বিস্ফোৰণৰ সৈতে এওঁলোক জড়িত আৰু সেই সংক্ৰান্ততে এওঁলোকৰ বিৰুদ্ধে বহুকেইটা গোচৰ আছে। জ্যোতিৰ্ময়, এই সন্দৰ্ভত আপোনাৰ লগত কিবা তথ্য আছে নেকি? হয় নিশ্চয় প্ৰাঞ্জল, এটা বস্তু চাওক, যেতিয়া আই ডি বিস্ফোৰণ হয়, যেতিয়া ইম্প্ৰভাইজ এক্সপ্ল'ছিভ ডিভাইচবোৰ যেতিয়া বিভিন্ন ঠাইত বিস্ফোৰণ হয়, দেশৰ বিভিন্ন প্ৰান্তত বিস্ফোৰণ হয়, তেতিয়া কিন্তু এটা কথা উঠে যে ধুবুৰী সীমান্তক আচলতে তেওঁলোকে ট্ৰেঞ্জিট ৰুট হিচাপে ব্যৱহাৰ কৰে। আৰু এই ধুবুৰী সীমান্ত যদি ট্ৰেঞ্জিট কৰা হয়, কাৰণ যিহেতু উন্মুক্ত সীমান্ত, সুবিধা পায় ব্ৰহ্মপুত্ৰ চৰচাপৰেদি আহি পেলাই সোমাই পৰে, সোমাই পৰি ধুবুৰী সোমাই যদি ভাৰতবৰ্ষৰ মেইন লেণ্ডলৈ তেওঁলোকে সোমাই পৰে। আৰু সেই গোটেই কথাটো কিন্তু পুনৰ এবাৰ যেন প্ৰমাণ কৰি দিলে আজিৰ এই গ্ৰেপ্তাৰৰ ঘটনাই, কাৰণ সেই ধুবুৰী সীমান্ত, যিটো সীমান্ত উন্মুক্ত বুলি আমি দীৰ্ঘদিনে আচলতে বিভিন্ন বা বাতৰি সম্প্ৰচাৰ কৰি আছো, এই সীমান্ত এটা আচলতে ভাৰতৰ কাৰণে এটা ভাবুকি, দেশৰ কাৰণে এটা ভাবুকি হৈ এই সীমান্তটো, যিটো সীমান্ত যদি ভাৰত বিৰোধী গতিবিধি চলাৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা যোগাই আহিছে দীর্ঘদিন ধরে। আর এটা উন্মুক্ত সীমান্ত কাইটিয়াটার বেদ যত নাই, যত সর সাপড়ি শুকাই গলে গোটাই উন্মুক্ত হয়ে পড়ে, আর এই সীমান্তই ট্রেনজিট রুট নাকি, বা এই সীমান্ত যদি আই ডি সরবরাহ করা হয় নাকি, সেয়া কিন্তু প্রশ্ন আছে। আর এই দুজন লোক, এই দুজন দুর্ধর্ষ সন্ত্রাসবাদী যেটা এই সীমান্তই প্রবেশ করেছে আর এই উন্মুক্ত সীমান্তক ব্যবহার করেছে, সেই পুনের পূর্বর কথাটুকু প্রতিয়ান দিয়ে, আর এই পূর্বর কথাটুকু যেন পুনের প্রমাণ করে দিয়ে, এনেকা একটা কথা বর্তমানে আমি উপনীত হব পারিছো। আর একটা ডাঙর খবর হয়েছে যে এই মুহূর্তে আমি যদি কব বিচার, ধুবুরী সীমান্তর এই বর্তমানের আজির এই গ্রেপ্তারের ঘটনায় কিন্তু বহু কথা মনত পেলাই দিছে, কারণ ইয়ার পূর্বেও দেখা গৈছিল এই সীমান্তত বহু এনেকুৱা ভাৰত বিৰোধী গতিবিধি চলিছিল, আনসারুল বাংলাৰ টিমৰ বাংলাদেশৰ পৰা অহা সন্ত্ৰাসবাদীক এই এই সীমান্ততে গ্ৰেপ্তাৰ কৰা হৈছিল, বা এই সীমান্তদি তেওঁলোকৰ নেটৱৰ্ক অব্যাহত আছিল বুলি বিভিন্ন তথ্য ওলাই আছিল। আৰু এই সীমান্তটো যথেষ্ট, যে এক কথাত কব গলে দেশৰ আভ্যন্তৰীণ নিৰাপত্তাৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ, বা আভ্যন্তৰীণ নিৰাপত্তাৰ ক্ষেত্ৰত যথেষ্ট আসলে স্পর্শকাতর, সেই কথাই পুনৰ প্রমাণ করেছে, আর সেইটো সীমান্তকে কিন্তু সন্ত্রাসবাদী বর্তমানে ব্যবহার করা পুনৰ দেখা গৈছে। এই ঘটনার পাছত এই ভয়ঙ্কর ঘটনা যেটো আজি সংঘটিত হৈছে, মুরব্বী খোদ আই এস আই এসর ভারত গোটর মুরব্বীয়ে জানত পৰিছে, তাৰপাছত সেই সীমান্ত সিল করার বাবে স্বাভাবিকতে এটা পদক্ষেপ লওয়ার প্রয়োজন হয়তো আহি পৰিব, কেন্দ্রীয় সরকারে হয়তো এই ক্ষেত্রে চোৱা চিতা করব পাৰে, তাৰো সম্ভাবনা নুই কৰিব নোৱাৰি নহয় জানো? হ্যাঁ নিশ্চয়কৈ প্ৰাঞ্জল, এটা কথা ধৰক, সীমান্ত চিল আছে, আসলে সীমান্ত চিল যদি আমি কব যাওঁ, ব্ৰহ্মপুত্ৰৰ বুকুখন আসলে ব্ৰহ্মপুত্ৰ যে 44 কিলোমিটাৰ ৰিভাৰাইন সীমান্ত যিটো আছে ধুবুৰীত, সেয়া চিল কৰা এক কথাত যদি বৈজ্ঞানিকভাৱে আপুনি চাবলৈ যায় অসম্ভৱ, তেনেক্ষেত্ৰত তাত বৰ্ডাৰ ভিজিলেঞ্চ আছে, তেনেক্ষেত্ৰত বোট সেৱা আছে, ইত্যাদি আছে। কিন্তু বৰ্তমান খৰালি কাল, বৰ্তমানত সেই ব্ৰহ্মপুত্ৰৰ বুকু শুকাই গৈছে, চৰ চাপৰি গোটেই আৱৰি ধৰিছে, আৰু চৰ চাপৰিৰ মাজত বি এছ এফৰ কিন্তু তহলদাৰী দল আছে, তথাপিও কিন্তু দীৰ্ঘ চৰ চাপৰি থকাৰ ফলত কিছু কিছু অঞ্চলত এই সুৰুঙা ওলাই ওলায়, আৰু এই সুৰুঙাবোৰে তেওঁলোকে ব্যবহার করে, তাত বিভিন্ন গাঁও আছে, আর বসতিবর বাংলাদেশ আর ভারতের বসতিবর প্রায় একে, জনগাঁথনি একে, আর জনগাঁথনি একে থাকার ফলত এই ধরনের সন্ত্রাসবাদী সকল গাঁওয়ের মানুষ হোজা মানুষখিন ব্যবহার করে ইপারের পর সিপার অহা যাওয়া করা কারণে সুবিধা হয়, আর এই সুবিধা গ্রহণ করে এনে ধরনের ভারত বিরোধী কাম কাজের জড়িত হয়ে পড়ে, আর তাতেই যে গাঁলিয়া হোজা মানুষ আছে তেওঁলোকক আসলে এক কথা কবলে মোটিভেট করা হয়, এই মডিউল বলত মোটিভেট করা হয়, আর আদান প্রদান বা যোগাযোগের মাধ্যম ভারতের মেইন লেন্ডের পর এজন বাংলাদেশের পর যদি সন্ত্রাসবাদী ভারতত সুমায় ধুবুরী সীমান্তত সুমায় তেওঁ এখন টিকট লাগবে তেওঁ দিল্লী যাবলে হলে, এই টিকট কাটাই হোক বা আন কিবা হোক, সিম এটা যোগাড় করে দিয়া হোক, এই সমগ্র কামখিনি কিন্তু সীমান্তবর্তী কিছু লোকক দিয়ে করায়, যিসমূহ লোক বিভিন্ন ধরনের স্মাগলিংর লগত জড়িত হয়ে থাকে এই মানুষখিনি, এই গোটেই কথাটো এটা কথা স্পষ্ট যে এই সীমান্তর যেতিয়ালৈকে পার্মানেন্টলি সিল নহব, যেতিয়ালৈকে ইয়াক সুরক্ষিত করা নহব, তেতিয়ালৈকে কিন্তু ভারতের যে আভ্যন্তরীণ নিরাপত্তা, নিরাপত্তার ক্ষেত্রে সীমান্তে ডাঙর একটা প্রশ্নচিহ্ন তৈরি করবে। এই বাতরি আমি বিভিন্ন সময় সম্প্রচার করেছি, বিভিন্ন জনে সম্প্রচার করে আছে, তারপরে দেখা গেছে এনে ধরনের ঘটনা, আর আজির এই ঘটনায় এই দুজন দুর্ধর্ষ সন্ত্রাসবাদীক গ্রেপ্তার করা ঘটনায় কিন্তু পুনর উনুকাই দিছে সেই পুরোনা কথাটুকেই। প্রাঞ্জল,
নিশ্চয় জ্যোতিবৰ লাইনত থাকক। পুনৰবাৰ মই আমাৰ সাংবাদিক অসীমৰ কাষলৈ গৈছো। অসীম, যিহেতু ইতিমধ্যে আপুনি এছ টি এফৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত আছে আৰু তাত আপুনি ইতিমধ্যে কৈছে পাৰ্থ সাৰথী মহন্ত হয়তো কিছু সময়ৰ পাছত আহি পাব, কাৰণ এওঁলোকক গ্ৰেপ্তাৰ কৰাৰ পাছত গুৱাহাটীলৈ অনা হ'ল, তাৰপাছত হয়তো পাৰ্থ সাৰথী মহন্ত অন্য কোনো স্থানত গৈছে বা বিশেষ লোকক সাক্ষাৎ কৰিবলৈ গৈছে, তেনেধৰণৰ এটা সম্ভাৱনা থাকিব পাৰে। সেয়েহে বৰ্তমান তেওঁ বৰ্তমান তাত নাই। এন আই এৰ দলটো কিমান সময়ত আহি তাত উপস্থিত হোৱাৰ সম্ভাৱনা আছে বাৰু? নিশ্চয়কৈ প্ৰাঞ্জল, যিটো আমাৰ হাতলৈ অহা খবৰ অনুসৰি আৰু প্ৰায় 15-20 মিনিটৰ ভিতৰত আচলতে এই যি এছ টি এফৰ মুখ্য কাৰ্যালয়ত উপস্থিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে। আৰু সমান্তৰালভাৱে ক'ব লাগিব প্ৰাঞ্জল, যদিহে আজি এন আই এ এই দুই আচলতে শীৰ্ষ বা আই এছ আই এছৰ দুই মুৰব্বীক যদি আজি এন আই এ তেওঁলোকৰ হাতলৈ লয় বা তেওঁলোকৰ জিম্মালৈ লয়, তেনেহ'লে কাইলৈ দিনটোত কিন্তু এই দুয়োগৰাকী আচলতে মুৰব্বীক আদালতত হাজিৰ কৰোৱাৰ পূৰ্ণ সম্ভাৱনাও দেখিবলৈ পোৱা গৈছে। কাৰণ আজি নিশাটো বৰ্তমান সময়ত যিহেতু এছ টি এফৰ হাতত আছে বা এছ টি এফৰ জিম্মাত আছে আৰু তাৰপিছত এন আই দল ইয়াত উপস্থিত হোৱাৰ পিছত এন আই এ তেওঁলোকৰ জিম্মালৈ লোৱাৰ খবৰ আহি পৰিছে বা ল'ব বুলি খবৰ আহি পৰিছে। গতিকে এন আই এ তেওঁলোকৰ জিম্মাত লোৱাৰ পিছত কাইলৈ দিনটোত, কাইলৈ দিনৰ ভাগতেই যে আদালতত হাজিৰ কৰা হ'ব তেনেও কিন্তু এক খবৰ লাভ কৰা হৈছে। আৰু সমান্তৰালভাৱে ক'ব লাগিব, যিহেতু এন আই এ দল ইতিমধ্যে এই এছ টি এফৰ কাৰ্যালয়লৈ ৰাওনা হৈছে বুলি খবৰ আহি পৰিছে, আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে হয়তো এন আই এৰ এটা বিশেষ দল এই স্থানত উপস্থিত হ'ব। লগতে পাৰ্থ সাৰথী মহন্তও ইয়াত উপস্থিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে। তাৰপিছত হয়তো পাৰ্থ সাৰথী মহন্তই সংবাদ মাধ্যমৰ আগত কোনো মন্তব্য কৰে নে নকৰে সেই কথা লক্ষণীয় হ'ব বা মন্তব্য কৰিবও পাৰে। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে এই মুহূৰ্তত এই যি এছ টি এফৰ মুখ্য কাৰ্যালয় তাৰ ভিতৰতে দুই আচলতে আই এছ আই এছৰ মুৰব্বীক ৰখা হৈছে, সোধপোছ কৰি থকা হৈছে, প্ৰাথমিক যিসমূহ তদন্ত সেই তদন্তসমূহ তেওঁলোকৰ কৰি থকা হৈছে আৰু তাৰপিছতে এন আই দল আহিব। এন আই দল উপস্থিত হোৱাৰ পিছত পৰৱৰ্তী যিসমূহ আচলতে অনুসন্ধান বা পৰৱৰ্তী যিসমূহ তদন্ত সেই তদন্তসমূহ কৰিব বুলি জানিব পৰা গৈছে। নিশ্চয় অসীম, আপুনি লাইনত থাকক। আৰু যিহেতু ইতিমধ্যে আমি জনাইছোঁ যে আৰক্ষীৰ জালত পৰিছে দেৰাডুনৰ হৰিশ আজমল ওৰফে হৰিশ আজমল ফাৰুকী, আৰু হৰিশ আজমল ফাৰুকী হৈছে এই সামগ্ৰিকভাৱে আই এছ আই এছৰ ভাৰতৰ দায়িত্বত থকা ব্যক্তি, মুৰব্বী বুলি কোৱা হৈছে। আৰু এইগৰাকী হৰিশ আজমল ফাৰুকীয়ে ভাৰতত ইতিপূৰ্বে বহুকেইটা কুটাঘাতমূলক কাৰ্য সংঘটিত কৰা বুলিও খবৰ আহিছে, আৰু তেওঁলোকে বিভিন্ন ঠাইত থাকি থাকি এই কামবোৰ কৰে। ভাৰতত বাংলাদেশৰ পৰা আহি প্ৰৱেশ কৰিছে, কিন্তু হৰিশ আজমল ফাৰুকী হৈছে দেৰাডুনৰ বাসিন্দা। তেওঁ দেৰাডুনৰ পৰা ওলাই গৈছিল, গৈ এই আই এছ আই এছৰ সৈতে চামিল হৈছিল, সেই আই এছ আই এছৰ ট্ৰেইনিং লৈছিল আৰু সেইখিনি প্ৰশিক্ষণ গ্ৰহণ কৰি পুনৰ ভাৰতত প্ৰৱেশ কৰিছেহি। মানে এই প্ৰশিক্ষণবোৰ আই ডি বিস্ফোৰণৰ প্ৰশিক্ষণ আৰু কেতবোৰ আন প্ৰশিক্ষণ, অস্ত্ৰ চালনাৰ প্ৰশিক্ষণ বা তেওঁলোকৰ সন্ত্ৰাসবাদী যিবোৰ কাৰ্যক্ৰমণিকা আছে তাৰ কিছু প্ৰশিক্ষণ, টেকনিকেল কিছু প্ৰশিক্ষণ, মানে প্ৰতিটো প্ৰশিক্ষণ এওঁলোকে ভালদৰে বাহিৰত হয়তো লৈ আহিছে, তেনেধৰণৰ সম্ভাৱনা আছে। আৰু তাৰপাছত তেওঁলোকে আকৌ ভাৰতত প্ৰৱেশ কৰি কুটাঘাতমূলক কাৰ্য সংঘটিত কৰিবলৈ চেষ্টা কৰিছে। ধুবুৰীত বাহৰ পাতি আছিল, ধুবুৰীত বাহৰ পাতি ধুবুৰীৰ পৰাই এই সন্ত্ৰাসবাদী কাৰ্যকলাপবোৰ চলাই আছিল। কেতিয়া এওঁলোকে ধুবুৰীত প্ৰৱেশ কৰিছিল, কেতিয়াৰ পৰা বাহৰ পাতি আছিল, সেইখিনি এতিয়াও স্পষ্ট হোৱা নাই। হয়তো সেইখিনি এছ টি এফৰ সংবাদমেলত স্পষ্ট হ'ব, কিন্তু এই মুহূৰ্তত প্ৰাথমিক খবৰ এইটোৱে হৈছে যে এই দুই দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰা হৈছে ধুবুৰীৰ পৰা, ধৰমশালা নামৰ সেই অঞ্চলটোৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। পৰৱৰ্তী সময়ত হয়তো অধিক তথ্য সন্মুখলৈ আহি থাকিব। আৰু বহু খবৰ আছে, শুনা থাকিম বিৰতিৰ পাছত।